করা পালি পিছে হে মেড়া ঘরে যে আপনাদের সাবন বার আহি ভিডিও শেয়ার কৰিব যে গলে সাবলে মন আছে রেস্টুরে কি ধরনে হয় আর ঘুরায় সব সকলবো জায়গা নহয় আর জোরহাটতে হয় হ্যালো গাইস মই সাহিল ওয়েলকাম টু মাই চ্যানেল আর আজি যেহেতু হর্সেস আহি আছে আমার ফাইনালি এই চারি বছর ঘরে আছো মানে চলে এবছর আক হব ভাল লাগছে আর মো বেকসাইডে আছে ঘোরা এবার স্টার্টিং আছে এবার স্টার্টিং পুরা ঘুরি মেলি মানে এনেকে ঘুরি এরকম সেটা রেস্ট পাবো মানে ভিডিওটা আপলোড করিম আর আজি মানে দেখাইছো জায়গাডোখর আর ঘোরা ঘুরিব হ্যালো গাইস মই সাহিল ওয়েলকাম টু মাই চ্যানেল আর আজি আহিলো হর্সেস যেহেতু এনেকে পুরো ফিলিং আছে জীবন আছে বেনারসমো দেখিছে আর ইয়াতে মানে ঘোরা দেখিছো ভাবিছো ইহঁতৰ লগতো অলপ ভিডিও বনাই আজি একেবাৰে কৈ যিহেতু ভিডিঅ'টো মই দেখাব চেষ্টা কৰোঁ এখন এইখন আছে ঘোৰা সৰু কালৰ লগৰ এটা পালোঁ অৰ্জুন বেষ্ট ফ্ৰেণ্ড বৰপেটা স্কুলতে পঢ়া আৰু ইয়াক লগ পালোঁ আজি 8 বছৰৰ পিছত খুব আজি আৰু এতিয়া আহিলোঁ জৰহা জিমখানা ক্লাবত যিহেতু হৰ্চ ৰেচ চলি আছে ফাইনেলি বগা লাগিলে আৰু মানে ঘোৰা দৌৰিব যিহেতু আৰু এইফালে তম্বু লগাই আছে এয়াৰপৰ্টৰ অকল আৰ্মি এখন এইটো আৰু এই বগা লাইনটো যিটো মাজেদি ঘূৰা দৌৰিব যিটো 3 কিলোমিটাৰ 2 কিলোমিটাৰ হ'ব এই ৰাউণ্ডটো মাৰিব লাগিব ৰাউণ্ড মাৰি আহে আৰু টিকেট ঘৰ যিহেতু এইখন টিকেট ঘৰ যিটো হৰ্চ আছিলে টিকেট কাটা ঘৰ আৰু এইফালে আছে অলপ ঘোঁৰাবোৰ চাওঁগৈ এইবোৰ ঘোঁৰা দৌৰাৰ বাবে দৌৰিব যিহেতু দৌৰৰ ৰেষ্টৰ বাবে অনা হৈছে ইয়াত সকলোকেইজন যিহেতু তাৰপৰা আহিছে কোকিলামুখৰ পিনৰ পৰা আহিছে ঘোঁৰাৰ দৌৰ তেখেত অকল তাৰপৰা মানে ঘোঁৰা ঘোঁৰা বনা ঠাইডোখৰ আৰু এইফালে তেখেতসকল দূৰৰ পৰা আহিছে যিহেতু থাকি ল'ব আছে আৰু ঘোঁৰা থাকিলে ৰাতি ইয়াত নিয়া অনা নি কৰিবতো নোৱাৰে আৰু সেইবোৰ ঘোঁৰা যিহেতু আৰু চিধা যাওঁ ঘোঁৰা ওচৰলৈ যাওঁ এতিয়া এইটো যোৰহাট জিমখানা ক্লাবৰ বেক চাইডটো আৰু এই চাইডে যাওঁ এইবোৰ ঘোঁৰা এইটো 3 দিনৰ পিছত লগ পাই আছোঁ দৌৰৰ ৰেষ্টত 2 দিনৰ পিছত কালি দিনটো আছে বস্তু হয় যিহেতু ৰেষ্ট বিগিনি হৈ যাব মাৰ্চৰ 3 তাৰিখৰ আজি এখন মাৰ্চৰ 1 তাৰিখে লগ পাই আছোঁ ৰেষ্টত এখন আৰু গাইজ যদি আপোনালোকে চাব নোৱাৰে আহি ভিডিঅ' শ্বেয়াৰ কৰিব যিসকলে চাবলৈ মন আছে ৰেষ্ট ঘোঁৰাৰ কি ধৰণে হয় আৰু ঘোঁৰাই চব সকলোবোৰ জেগাত নহয় আমাৰ যোৰহাটতে হয় আৰু ক'ত হয় ভালকৈ মই নাজানো আৰু ৰেষ্ট ঘোঁৰা দৌৰ হৰ্চ দৌৰ মানুহৰ দৌৰ দেখিছে ছাগলীৰ দৌৰ দেখিছে কিন্তু ঘোঁৰা দৌৰ সকলোৱে দেখা নাই কিজানি ঘোঁৰা পোৱালি আৰু ৰেষ্ট যিহেতু হ'ব এই ভিতৰত চাৰ্কেল এটা আছে চাৰ্কেলটো একো নাজানে এইটো চাৰ্কেলৰ ভিতৰত যে ৰেষ্ট হ'ব আৰু ফাইনেলি ঘোঁৰাবোৰ এইবোৰ আৰু ঘোঁৰা পোৱালি পোৱালিটো যাব নোৱাৰো খেদিব মাকে মই ৰিক্স ল'ব নোৱাৰোঁ ঘোঁৰা মাৰ খোৱা নাই আজিলৈকে 1 লাট খালে হৈ গ'ল আৰু মই 12 বাজি যাওঁ ঘোঁৰা আছে তাত গৈ আছোঁ চাবলৈ ফাইনেলি কি কি পোৱালি আছে নেকি ঘোঁৰা আছে কি কেনেকুৱা ঘোঁৰা আছে সকলোবোৰ চামগৈ পলক তালৈকে যাওঁ আৰু এইখিনি পোৱালি এটা দেখিছোঁ তাৰ ওচৰলৈ যাওঁ পোৱালি যিহেতু আৰু মোৰ চাৰিওপিনে আছে ঘোঁৰা আৰু যে ঘোঁৰা ঠিক নামবোৰ নাজানো কি নাম সিহঁতে যিজন মানে
ঘোড়াৰ মালিক তেখেতসকলে জানিব নাম সেইবোৰ ঘোড়া আইডল পোৱালি এটা আছে গাখীৰ খাই আৰু মোৰ বেষ্ট ফ্ৰেণ্ড ৰহমে যিহেতু কৈছে সৰস্বতী পূজাত ঘূৰা লৈ যাব ঘূৰা পোৱালি JORHA Gymkhana ক্লাব হৰ্চ ৰেচ আহি গ'ল যিহেতু পুনৰবাৰ আৰু এইটো চাইডে হৈ আছে গল্ফৰ খেলৰ যিহেতু প্ৰেক্টিচ ছাৰসকলে প্ৰেক্টিচ কৰি আছে আবেলি সময় যিহেতু আৰু এইফালে তম্বু লাগি আছে যিহেতু তম্বু এইটো হ'ল JORHA Gymkhana ক্লাব ফ্ৰণ্ট চাইডৰ পৰা কিছু এই ধৰণৰ আজিলে ভিডিওটো মানে গাইজ যদি চাই ভালে লাইক শেয়ার সাবস্ক্রাইব আকৌ লগ পাইছো নেক্সট টাইম ভিডিওত আৰু এটা ভিডিও লগ পাম নেক্সট যোনটো আপলোড কৰিম তাত লগ পাম ঠিক আছে জয় অসম আকৌ লগ পাইছো সেইবাবেহে মানে ভিডিওটো মই বনাই দিছোঁ আৰু যদি চাই চাবলৈ মন আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিওটো শ্বেয়াৰ কৰিব ঠিক আছে আকৌ লগ পাইছো নেক্সট টাইম ভিডিওত জয় অসম আকৌ লগ পাইছো নেক্সট টাইম ভিডিওত